গুড মর্নিং, কি খবর? খবর সাগর ভাল? নিশ্চয় ভাল, মোরও ভাল। এইফালে ভাল বলে মই ক'ব নোৱাৰো, মোৰ জ্বৰ উঠিছে কাৰণে মুখখন দেখাব নোৱাৰো, কাৰণ মুখখন একদম বেয়া হৈ আছে। তো এইফালে কণী বহুত দেখা পাইছে, মই কণী বহাই দিছোঁ কাৰণ আজি শ্বুটিং আছে। তো সেইকাৰণে আমাৰ শ্বুটিং হ'লে এটাই চব্জি হয়, যদি মাছৰ জোল হ'লে মাছৰ জোল, নহ'লে মাংস হ'লে মাংস, নহ'লে কণী হ'লে কণী, মানে এটাই। তো এইফালে কণী বহাইছোঁ আৰু এটা কিবা এটা চালাড বনাই দিম বাছ। তো এইফালে মই পাকঘৰ ঘৰ চাফা কৰা হৈ হ'ল, কালি ৰাতি ইমান জ্বৰ আহিছিল। আৰু এইফালে পিহঁতক আৰু পায়েলক অলপমান নহৰু চেলাব দিছোঁ, আৰু আজি আছে পায়েলৰ যিটো শ্বুটিং। তো ঘৰৰ অৱস্থাটো অকণমান কিবা কম আৰু, ভালকৈ চিডিল চিডিল কৰা নাই, যিয়ে নহওক যিটো শ্বুটিং বুলি একদম দৌৰি আছে, পিছে পিছে গাটো ধুব দিছোঁ। তো ঠিক আছে, ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰাকৈ। পিনি মেডাম আহি গ'ল, পানী খাই আছে। আৰু এইফালে আমাৰ বহিছে আমাৰ এক্টৰনী, এয়া আৰু এইফালে কথা পাতি আছে সি। আমাৰ অলপ দেৰিকৈ ষ্টাৰ্ট হ'ব শ্বুটিং। জিতুও কৰিব নেকি আজি? তো আহিলে চাহটো হ'বই, তো চাহটো আমি খাই লওঁ, তাৰপিছত কি কৰোঁ কি কৰোঁ, পিউ কি কৰোঁ ক, জলদি ক, কি নাজানো। আমাৰ পিউ পুৰা একদম চুলি চাওক, আগত যেতিয়া পিউ আছিল চুলি আছিলে এইখিনি, এতিয়া চুলি চাওক কিমান দীঘল হৈ গৈছে চুলি, ভাল লাগে এনেকৈ চুলি দীঘল মোৰ। পিছে এখন ব্যস্ত আছে, লাল চা বানাই দিছে, দুধ চা তো খাওয়া হলো না, এখন লাল চা। এতে পায়ল মেকআপ করেছে, এইটো ঘৰ চাগে তাই এইফালে করব শ্যুটিং, আর লগতে আমার পিটু গৈ আছে একদম। মিনি এটা কি ললা? হেল্ল' বিনি, বিনি ইমান মাতি আছো, অঁ মাছ অনা নাই। আমাৰ শ্বুটিঙত কি কি লাগে? কলপাত লাগে, কচুপাত লাগে, বাইদেউ ৰখি ৰখি শ্বুটিং চাই আছে না বাইদেউ? আরে এইফালে বহি আছে একটনিটো তলত, গরম এইফালে যদি বতৰ এনে কৰিছে, কিন্তু গরমটো ঠিকই আছে না বাইদেউ? কক গরমটো ঠিকই। এতিয়া মাছ ভাজি আছো, যেটো মাছ সিহঁতৰ শ্বুটিঙত ইউজ কৰিছে সেইটো মাছ আমি ভাজি আছো। আৰু এইফালে অকণমান ভাত কমি যাব, কমি যাব পাৰে, এইকাৰণে বহাই দিছোঁ। আৰু এইফালে ভাত খাব বহিছে চাওক আপোনালোকে। নিশা এতিয়া কি খাই আছা? বৰষুণ দেখুৱাই দেখুৱাই শেষ কৰিছো, জুমা বাইদেউ গালি নাপাৰে, দমো নাই, বমন দাই মোক গালি নাপাৰে, কিন্তু জুমা বা কালি ঠিকছে গালি পাৰিব। আৰু এইফালে চবে আনাৰস খাই আছে, বিনি খাই দিয়া, আৰু বাদ বাকী চব বাহিৰত গ'ল।